আজি ডে 2 মেঘালয় ট্ৰিপৰ। বাকী মোৰ মুখখন দেখি কিনে গম আছে অলপ বেমাৰ চৰ্দি লাগি কিনে অৱস্থা নাই। কালি ৰাতি কি হ'ল তাৰপৰা আহি কিনে আমাৰ তাৰমানে কাৰো অৱস্থা নাই, কাৰো মানে একদমেই অৱস্থা নাই, এনাৰ্জি নাই। আহি কিনে হোটেল বুক কৰিছোঁ, বুক কৰি কিনে লগে হোটেলত সোমাইছোঁ। আৰু হোটেল সোমাওঁতে আমাৰ দেৰি হৈছে, 11:30 12টামান বজাত চেক ইন কৰিছোঁ। তো বহুত দেৰি গৈছে আমাৰ। তাৰপিছত সেনেকৈ খোৱা লোৱা কৰি কিনে ৰাতি শুই দিছোঁ আৰু ভিডিঅ' কৰিবৰ কাৰণে মানে একদমেই এনাৰ্জি নাই। বাকী হোটেল ৰুমটো দেখাইছোঁ, সেইটো এটা শুই আছে। বাকী কি হ'ল, এইটো ল'লোঁ, লৈ উঠি কেনে ৰাতি আমি তিনিটাই তাতে বাহিৰত খাই আছিলোঁ। খাই থাকোঁতে মানে দুটাই হোটেল ৰুমটো বুক কৰিলা। বুক কৰি উঠি কেনে ফোন কৰিছে যে হোটেল ৰুমটো ধুনীয়া, এটা ভিউ আছে সেইপিনে, মানে হোটেল ৰুমটোৰ পিনে ভিউটো চাব কি ধুনীয়া। ইছৰাম এইগিলা ভিউ দেখা নাছিলি হা? কচোন কলি কিয়া চাওঁ মই এটা কথা কওঁ এতিয়া। তই সেই একদম মানে মানুহ চেঞ্চিটিভ গাঁও আপিচলিৰ দৰে বৰষুণ দুইটোপ পৰা নাই গাঁৱত, চৰ্দি লাগি তোৰ বেমাৰ লাগি পেলাই অৱস্থা নহৈছে। ৰাতি সেই 11:30 বজাত ৰুম বিচাৰিব আহিছোঁ আমি, তাতে তই বহি আছা। কিবা এটাতো পাবা লাগি পাছোঁ যে সেইটো ৰুম কিবাকে সেই 11:30 বজাত, আৰু সি এটা ভাল লাগে নহয়। মিছা কথা ক'ব নালাগে না, মানুহ আশা দিবা নালাগে। নাই মোৰ আশা দিবা নালাগে। ভিউ চাম বুলি আছিলোঁ। শুবা পাছা না, শুবা চাই পাছা তই। বাকী সিহঁতকেইটা শুই আছে, উঠবাৰে হোৱা নাই, হয় দেৰি হৈছে। আমাৰ কেইটা বাজিলো, 8টা বাজি গ'ল, আমাৰ বহুত দেৰি হৈ গ'ল। ওলবা লাগে আজি আমাৰ 400 আজি এটা নতুন দিনৰ কাৰণে আৰম্ভ কৰিব ওলাইছোঁ। বাকী ক'ত যাম কি যাম দেখা যাম। এতিয়া যাং ওলে বহুত দেৰিয়ে হ'ল, আমাৰ 8টা 8:30 বাজি গ'ল। ক'ত ব্ৰেকফাষ্টটো ক'ত কৰিম আমি ব্ৰেকফাষ্ট? আছাম হাউচত ফোন কৰা গৈছিল, আছাম হাউচত আহি পেলাই অৰ্ডাৰ কৰিব লাগিব। চাওঁ যাই পেলাই কি হয়। ক'ৰবাত খাই কিনে এতিয়া ওলাই যাম। আমাৰ দেৰি হৈছে অলৰেডি, মই আধা ওলছোৱে দিছোঁ না, ওলাই কিনে যাওঁ আৰু ইয়াতকেইটা উঠবাৰে হোৱা নাই, কি কবি আৰু হ'ব দিয়া দেৰি আৰু কি কবি আৰু দে যাওঁ। বাকী হোটেলটো মই দেখাই আছোঁ, ক'ত আছে কি আছে মই ডিটেইলছখিনি কৈ আছোঁ। তো গুড মৰ্ণিং, ৱেলকাম বেক টু আৱাৰ চেনেল যন্ত্ৰইটো। আজি নতুন দিন, নতুন ৰাইড ষ্টাৰ্ট। আকৌ আমি এতিয়া হোটেলৰ পৰা চেক আউট কৰিলোঁ। চেক আউট কৰি পেলাই যাব ওলাইছোঁ আছাম হাউচ। ব্ৰেকফাষ্ট পোৱা চান্সেছটো বহুত কম, বাট যাই চাওঁ যদি হয় তাতে ব্ৰেকফাষ্ট কৰি পেলাই আমি জয় ৰ'ডত আজি ওলাম। তো তাতে ভাবিছোঁ আৰু মানে আজিও ৱাটাৰফলতে যাম আৰু ক্ৰাংচুৰি ভাবিছোঁ যে ক্ৰাংচুৰিত যাম। চাবি লোৱা নহ'ল না গাড়ীৰ চাবিটো আমাৰ তাতে থাকিল। ওপৰত আছে বাৰু, মানে আমাৰ গাড়ী চাবিটো ওপৰত মানে কালি হেৰি কৰিছিলোঁ, তাতে জমা থৈছিলোঁ। তো এতিয়া গাড়ী চাবিটো আনি পেলাই ওলাই দিওঁ। তো বলক। আৰু আমি ক'ত আছিলোঁ সেইটো কৈ দিওঁ। আমি আছিলোঁ পুলিচ বাজাৰৰ এখন দি মেঘা ষ্টে ইন বুলি আছে, এইখন হোটেলত আছিলোঁ। আৰু পাৰ নাইট লৈছে আমাৰ পাঁচটা আছিলোঁ। পাৰ নাইট 2500, তো পাৰ পাৰ্চন 500কৈ পৰিছে। ইমানো বেছি নহয় এজ এক্সপেক্টেড। আমি মানে বাজেট সেইখিনিয়ে ধৰিছিলোঁ, তো সেইটো হিচাপতে মিলি গৈছে। তো আপোনালোকে যদি কেতিয়াবা এনেকৈ আহে তো ইয়াতে কণ্টেক্ট কৰিব পাৰে। ৰুম ইমান ভাল নহয় মানে ইমান, তথাপি মানে চলি যাব পাৰি আৰু মানে ল' বাজেটত। তো বলক সেইখিনি এইবাৰ আছাম হাউচত যাই চাওঁ, যাই পেলাই কি হৈছে হ'ব। তো বৰ্তমান আমি আহি পাইছোঁ আছাম হাউচ। এইটো হ'ল আছাম হাউচ, আৰু এইবিলাক পূৰা আছাম হাউচৰ মানে পৰিৱেশ আৰু। তো বাকী ব্ৰেকফাষ্টটো পালোঁ ইয়াতে, মানে কি 8 to 8:45ৰ ভিতৰত মানে বুকিংটো লয় ব্ৰেকফাষ্ট, মানে এই খোৱাৰ হেৰিটো। তাৰপিছত বাকী এইটো চাওক, আছাম হাউচৰ পৰা ডাইৰেক্ট ফ্ৰণ্টে এইটো কেথেড্ৰেল, শ্বিলঙৰ মানে মেইন চাৰ্চ হয় এইটো। তো বাকী বলক খাই লওঁ, আৰু ব্ৰেকফাষ্টত কি পায় ইয়াতে সেইটোও দেখাই দিম। তো ব্ৰেকফাষ্টটো লৈ ল'লোঁ ইয়াতে। তো কি দিয়ে দেখাইছোঁ, পুৰি দিয়ে, চব্জি দিয়ে, কণী দিয়ে, আৰু লগত চাহটোও ল'ব পাৰে এক্সট্ৰাকৈ। তো বাকী ব্ৰেকফাষ্টত এইখিনিয়ে, বেয়া নহয়, ভালেই। তো খাই লওঁ, খাই পেলাই বাহিৰত লগ পাইছোঁ। ৰাস্তা চাব দে যাবা দি নাযাব। ইয়াতে ইমান সৰু কিয় বস্তুগিলা? হয় দিওঁ এই সৰু ৰাস্তাখান দি যাই আছোঁ। তো যাই থাকোঁ এতিয়া কি হয় দেখা যাব। মজা লাগছে বে ট্ৰেক্টৰ এখন, গম পাইছা নাই? চিৰিয়াছলি আমাৰ কি লেভেলত মানে বনাইছে মডিফাই। আৰু অসমত হ'লে ডাইৰেক্ট পথাৰত যায় হাল মাৰি থাকলা হয়।
বৰ্তমান আমি ৰখিছোঁ এটা জেগাত মানে য'ত এইপিনে যায় লাইটলুম আৰু আমি গৈছোঁ এইপিনে য'ত মানে ৱাটাৰফল এটা আছে আৰু বাকী ইয়াতে এখন লাষ্ট টাইম আহোঁতে মানে ইয়াতে ৰখিছিলোঁ আৰু য'ত মানে এই সৰুতে কিবা বগৰী গুড়া বা লিচি 2 টকা 1 টকাৰ সেই যে বস্তু পোৱা গৈছিল তো এইবিলাক কি বস্তুটো some flavor, I don't know, but this is quite good. This I didn't find in London, but here I find it. It is very good. Yo, ইংলিছ কে ওলাত America ka dalan. এই বস্তুটো কিবা তেতেলীৰ আছিল খাইছিলোঁ ন সৰুতে খাইছিলোঁ আৰু এটা মেইন বস্তু এই বস্তুটো মানে এতিয়া খালোঁ সেই বস্তুটো মানে পোৱা নাছিলোঁ না অসমত খুব কম পায় এতিয়া এই জেগাটোত লাইটলুম য'ত লাইটলুমৰ ফালে ৰাইট চাইডে গুচি যায় তাৰে কাষতে আছে তো কেতিয়াবালৈকে যদি আহি পেলাই খাব খুজে ইয়াতে পাই যাব আৰু আমি এতিয়া বৰ্তমান যোনটো লোকেশ্যনত গৈ আছোঁ যাই থকাত আৰু আধা ঘণ্টামান টাইম আছে যাই পোৱালৈকে তো বাকী কি হ'ল মানে এতিয়া আহি থাকোঁতে গাড়ীখন মিনিমাম 3.5 ঘণ্টা 4 ঘণ্টামান চলিছে পূৰা আপত আৰু মানে 1 2 তাৰে ওপৰত গিয়াৰে দিব নোৱাৰি গাড়ীয়ে নুঠে তো বাকী সেনেকৈ মানে ইঞ্জিনেদি মানে পূৰা ধোঁৱা ওলাই গৈছে চলাই থাকোঁতে তো সেইকাৰণে অকণমান টাইম গাড়ী ৰেষ্ট দিছোঁ মানে 15-20 মিনিটমান অকণমান ঠাণ্ডা হওক যাতে আকৌ যাব পাৰোঁ কাৰণ সেনেকুৱা এৰিয়াই আৰু পূৰা জিৰ' ভিজিবিলিটি হৈ যায় মাজে মাজে এটা বস্তু দেখাওঁ সৰু বস্তু এই মানে সৰু কালৰে বস্তু এটা কিবা মনত পৰিছে না মানে সৰুতে খেলিছিলোঁ এই বস্তুটো তো বাকী যদি কোনে খেলিছে একবাৰ কমেণ্ট কৰি দিব যদি খেলিছে বাকী তো বলক যাই থাকোঁ বৰষুণো অলপ বৰষুণে নে ফগ ডাৱৰৰে পানী একো ধৰিবই পৰা নাই মানে বৰষুণ টাইপো নালাগে পানীও পৰি আছে সেনেকুৱা টাইপ হৈছে বাকী এইটো এটা চাৰ্চৰ আগত ৰখিছোঁ তো বলক যাই থাকোঁ ৱেলকাম টু হিজ ব্লগ এতিয়া আমি যোনটো মানে ৱাটাৰফললৈকে আহিছিলোঁ সেই ৱাটাৰফলৰ লোকেশ্যনটো মেপত চাইছে অভিয়াছলি আহিছোঁ লোকেশ্যনে ইয়াতে লৈ আহিছে আমাক ইয়াৰ পিছত লোকেশ্যনে মানে লাষ্ট এণ্ডিং লোকেশ্যন ইয়াতে দেখাইছে ক'ত যাওঁ এতিয়া ইপিনেও পাহাৰ যাওঁ কওঁ এতিয়া কি কৰিবি কি কৰিবি এতিয়া ক আছে নেকি পাছা নেকি পাম নহয় অলপ ধৈৰ্যটো ধৰ ততে পেকেট বুট কৰা নাচাকাই মোবাইল চুলি চাওচোন চৰাইৰ বাহন হৈছে 10 বজাৰ পৰা আহিয়ে ভিডিঅ' কৰি বেমাৰ চাচোন চুৱেটাৰ মাৰি টুপি মাৰি গোটাই ৰাস্তাটো খাইছে অকল খাইছে গোটাই ৰাস্তাটো আৰু এডাল এইটো কি বুলি কয় ভিক্সটো নাকত যে লয় কিবা এটা হেৰি ইনহেলাৰ নাকটোত সুমে ৰাখ তই সেইটো এই চাওঁ এই সুমে দি নাকটোই দি তো সেইটো ফাইনেলি এটা জেগাত আহি পাইছোঁ মানে যোনটো ৱাটাৰফলত আমি আহিছোঁ সেই ৱাটাৰফলটো হয়নে নহয় নাজানো কিন্তু মানে আহি পাইছোঁ এইটো হয় ইয়াতে গাড়ী পাৰ্ক কৰিলোঁ আৰু এইখন চাইনবোৰ্ড কিবা ৰাচি ৱাটাৰফল টুৰিজিম কমপ্লেক্স বুলি আছে তো বাকী ইয়াৰ পৰা যাওঁ কোনটো সেইটো ৱাটাৰফল মেবি হ'বও পাৰে নহ'বও পাৰে কাৰণ নাজানো মেপে যেনেকৈ আনিছে সেইটোৱে আনিছোঁ আৰু শ্বিলঙৰ পৰা মিনিমাম 4.5 ঘণ্টামান লাগিছে মিনিমাম 4 ঘণ্টামান তো বলক যাওঁ একদম ভিউ পাই পেলাই যাম তো এইখন চাইনবোৰ্ড আপোনালোকে লোকেশ্যন চাই কেতিয়াবা কনফিউজ হ'ব পাৰে তো এনেকৈ দেখাই দিছোঁ এইখন 50 টকাকৈ টিকেট ল'ব তো বাকী 50 টকাকৈ ল'ব আৰু ইয়াৰ পৰা মিনিমাম 500 মিটাৰ্ছ 5 মিনিট লাগিব বুলি কৈছে মানে লেংগুৱেজ প্ৰব্লেম হয় ইয়াতে আমি যোনটো ভাষা কওঁ বা হিন্দী ইংলিছ একো বুজি নাপায় তো সেইটো লেংগুৱেজ প্ৰব্লেমটো আহিছে এই জেগাটোবোৰত তো তাৰ কাৰণে 5 মিনিট বুজাছোঁ যে আমাৰ হাতত কেছ নাই মানে প্ৰব্লেমটো কি হৈছে আমাৰ হাতত কেছ নাই আমি ভাবিছোঁ অনলাইন হ'ব তো মানে চবৰে হাতত আজিকালি অনলাইন থাকে তো ইয়াতে আমাৰ হাতত অনলি 150 ৰুপিজ আছে বাকী ইয়াতে পাৰ পাৰ্চন ইমান ভিতৰত আহিছোঁ কি ক'ম তাৰপিছত ইপিনে মানে কি 250 ৰুপিজ হয় টিকেটত মানে পাৰ পাৰ্চন 50 ৰুপিজকৈ
তো বাকী ইয়াৰ পৰা 500 মিটাৰ্ছ নে 5 কিলোমিটাৰ নে 5 মিনিটে লাগে সেইটো ধৰিব পৰা নাই, মুঠতে 5 বুলি কিবা এটা কৈছে। তো এনেকৈ যাই আছোঁ। বাকী এইটো ভিউ চিৰি দি এনেকুৱা চিৰি বনোৱা আছে, সেইটো বাৰু টেনশ্যন নাই। ইয়াৰ সেই সেইকাৰণে অলপমান তো বলক। বাকী আমি ফাইনেলি ৱাটাৰফলটো আহি পাইছোঁ আৰু 500 মিটাৰে হয়, 5 মিনিটৰ ৰাস্তা। বাকী ৱাটাৰফলটো চাব নেকি? বেষ্ট হয়, চাওক। তো এইটো ৱাটাৰফল, পানীও নামিম, ইয়াতে লাইফ জেকেটো আছে, এইবিলাক লাইফ জেকেট। তো গা ধুম ইয়াতে। আৰু তই যাবি না? তই কি কৰিবি? এইগিলা মানুহ মানে সেই কি বুলি কয়, ঘূৰিব পৰা মানুহ নহয়। জ্বৰ বছৰটোত হৈয়ে থাকে, গম পাইছা নাই? একবাৰ উঠলি আজিতো ঘৰত যামেই, কাম নাই এইগিলা মানুহ। বাকী এতিয়া লাইফ জেকেট পিন্ধি লৈছোঁ, ইয়াতে যাম। ইহঁত অলৰেডি গৈছে, তো ইয়াতে যাম। ডুবকি মাৰিবি আজিও? ক'ত? আজি কেইটা মহতে ফটো উঠবি? তো বলক, আজি একদম পুৰা ভাল চিনেমেটিকো হৈ যাব আৰু লাইফৰ আমাৰ কাৰণে আৰু এটা নতুন এক্সপিৰিয়েঞ্চ হ'ব। মই মানে আগতে এবাৰ ঋষিকেশত ভিডিঅ' আছে, চাই ল'ব। ঋষিকেশত এবাৰ ৰাফটিং এণ্ড চুইমিঙৰ অলৰেডি এটা ভিডিঅ' আছে। বাকী আজি ছেকেণ্ড টাইম মোৰ এই লাইফ জেকেট দি আজি ছেকেণ্ড টাইম চাম। তো বলকচোন। চ' এবাৰ ডুবকি মাৰি আহিলোঁ আৰু ৱাটাৰফলটোতো ওচৰৰ পৰা ভালকৈ দেখাইছোঁ, চাওক। তো এইটো হ'ল ওপৰৰ ফাৰ্ষ্ট লেয়াৰ এইটো। তাৰে ওপৰত আৰু এটা লেয়াৰ আছে, মানে 3টা লেয়াৰ আছে, 3টা নে 4টা লেয়াৰ আছে। তো এইটো ফাৰ্ষ্ট লেয়াৰ, তাৰে ওপৰত এনেকুৱা এটা ছেকেণ্ড লেয়াৰ আছে, তাৰে ওপৰত থাৰ্ড লেয়াৰ, তাৰ ওপৰত ফ'ৰ্থ লেয়াৰ। তো যাব লাগে চাগে এই পিন্ধি মে বি, বাট আমাৰ অলপ ভয় আছে কাৰণ চুইমিং কৰিব নাজানো। তো আমি একদম গ্ৰাউণ্ড লেয়াৰটোত আছোঁ। বাকী ওপৰৰ লেয়াৰকেইটাত লেটছ চি কি হয়। বাকী ই চুইম কৰিব জানে, তো ই গৈছে। আৰু ইয়াতে ই ফাৰ্ষ্ট টাইম নামিছে। চ' ভাল লাগিছে, আহক পৰিলোঁ এতিয়া তোৰ কাৰণে। তো বাকী ৰ'বক, ক্লিপ দেখাই আছোঁ, ভাল ক্লিপ দেখাই আছোঁ। এনজয় কৰি আছে, মই ক'ব পৰা নাই। মই বস্তু দেখি মাৰি গতাই বেমাৰ হৈ গৈছে বৰ্তমানে। এনে যদি মই নামো, মই আৰু নাচোঁ আৰু তাৰমানে আৰু ঘৰত যায় নাপাম আৰু মই আৰু ডাইৰেক্ট চেটেপ তাৰমানে মই আৰু সেইকাৰণে মই নামা নাই। নহ'লে নামনিবা কি লগা নাম্বা নাপাই কিনে মোৰো বেয়া লাগি আছে। আৰু কি কবি আৰু সিহঁতকে ফটো ভিডিঅ' সেইগিলাই কৰি আছোঁ আৰু জীৱনটো সেই দিছে বাৰু। বাকী আহিলোঁ আমি তাৰ পৰা, গা পা ধুই পেলাই আহিলোঁ। আহি পেলাই এতিয়া যাব ওলাইছোঁ, মানে চব গা চা মুচি কাপোৰ ড্ৰেছ চেঞ্জ কৰি পেলাই যাব ওলাইছোঁ। তো চববোৰ ৰেডি হৈ আছে। তো এতিয়া মানে আমি যোনটো ৱাটাৰফল ভাবি পেলাই আহিছিলোঁ ইয়াতে, সেই ৱাটাৰফলটো নহয়, কিন্তু ছেম টু ছেম সেইটোৰ দৰে এইটো ৱাটাৰফলো। তাতে কি আছিল, আগৰ ইয়াতে মানে 4টা লেয়াৰ আছে। তো সেইটোতো 4টা লেয়াৰে আছিল, কিন্তু সেই 4টা লেয়াৰত সেইটোত উঠিব পৰা আছিল। এইটো মানে নদী টাইপৰ হয়। তো এই বাকী আকৌ ৰাতি হ'ব ষ্টাৰ্ট হৈছে, ফগ আকৌ হৈছে। এতিয়া একদম এনেকুৱা ওখ ৰাস্তাই দিয়ে যাব লাগিব। আজি ভাবিছোঁ আজি এতিয়া চব প্ৰায়খিনি চালোঁ, মানে মেইন যোৱা লাষ্ট ইয়াৰো আহিছিলোঁ। এইবাৰ মানে যোনকেইটা এৰি গৈছিলোঁ চালোঁ, আপোনালোককো দেখালোঁ। তো ভাবিছোঁ এতিয়া আমি ঘৰলৈকে ৰিটাৰ্ণ হওঁ। ৰাতি অলমষ্ট 1-2টা মানো হ'ব পাৰে, ৰাতি বাজিব পাৰে, বাট যাওঁ আৰু। তো কিবা খাম এতিয়া, ক'ৰবাত ভাল এখন ৰেষ্টুৰেণ্ট বা ধাবা সেনেকুৱা কিবা পালে খাই ল'ম, খাই পেলাই ডাইৰেক্ট ঘৰ যাম। তো বলক চাই দিয়কচোন। জিৰ' ভিজিবিলিটি একো দেখা নাই। গাড়ী চাব 14-16 যাই আছোঁ, মিনিমাম আধা ঘণ্টা এতিয়া এনেকৈ গৈ আছোঁ।
চাই ফেলে এনেকৈ চাই দি আছে